ছায়া ফ্লক্সৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। সকলো ছোৱালীয়ে নিজৰ স্কিন চুলি ধুনীয়া কৰি ৰখাটো বিচাৰে, নহয় জানো? সেয়ে মই লৈ আহিছোঁ আজি প্ৰাকৃতিক উপাদান এলোভেৰা জেলেৰে নিজৰ চুলিখিনি শক্তিশালী আৰু ধুনীয়া কেনেকৈ কৰিব পাৰি। এলোভেৰা জেল এনেকুৱা এটা উপাদান যিটো চুলিৰ পৰা নখলৈকে ধুনীয়া কৰিব পাৰি। এলোভেৰা জেলক অসমীয়াত কোৱা হয় ছাল কুঁৱৰী বুলি, আৰু এই ছাল কুঁৱৰী সৌন্দৰ্য চৰ্চাত সমগ্ৰ বিশ্বতেই ব্যৱহাৰ কৰা হয়। সেয়ে মই লৈছোঁ আজি এলোভেৰা জেল চুলিত লগাম বুলি, আৰু এনেদৰে কাটি লৈছোঁ ভালদৰে আৰু জেলখিনি উলিয়াই লৈছোঁ। এলোভেৰা জেলৰ বীজলখিনিয়ে চুলি সৰা ৰক্ষা কৰে, চুলি মজবুত কৰে আৰু উফি নাশ কৰে। শীতকালত শ্বেম্পুৰ আগতে এলোভেৰা জেল লগালে উফিৰ সমস্যাৰ পৰাও মুক্তি পায়। জেলখিনি মই ভালদৰে মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ম। এয়া হৈ গ'ল মিক্স কৰা, আৰু ইয়াতে দিম এচামুচ নাৰিকল তেল। আপোনালোকে মৌ ৰসো দিব পাৰে। ইয়াত লৈছোঁ কটন, আৰু কটনেৰে চুলিত ভালদৰে এপ্লাই কৰি ল'ম। কটনেৰে লগালে চুলিৰ গুৰিলৈকে যায় আৰু চুলিৰ গুৰিটো মজবুত হয়। শ্বেম্পুৰ পিছত যদি চুলিত এলোভেৰা লগায়, ই কণ্ডিচনাৰ হিচাপেও কাম কৰে। এলোভেৰা জেল আৰু ইয়াৰ ৰস দুয়োটাই আমাৰ বাবে অতি উপকাৰী। স্বাস্থ্যৰ পৰা সৌন্দৰ্যৰ সৈতে জড়িত সকলো সমস্যাৰ সমাধান কৰে। এলোভেৰাত প্ৰচুৰ পৰিমাণে ভিটামিন, খনিজ পদাৰ্থ, এনজাইম আৰু এমিনো এচিড থাকে। হজম শক্তি, ছাল আৰু দাঁতৰ বাবে ই অতি উপকাৰী। গোটেই চুলিখিনিতে মই ভালদৰে এলোভেৰা জেল এপ্লাই কৰি লৈছোঁ। ধুনীয়া এবিধ ভগৱানে আমাক বস্তু দিছে, যাৰ দ্বাৰা আমি সদায় ধুনীয়া হৈ থাকিব পাৰোঁ, যৌৱনপ্ৰাপ্ত হৈ থাকিব পাৰোঁ। যিসকলে এতিয়াও এলোভেৰা ব্যৱহাৰ কৰা নাই, প্লিজ সকলোৱে ব্যৱহাৰ কৰক আৰু এলোভেৰাৰ সুফল লাভ কৰক। চুলিখিনি ভালদৰে বান্ধি থ'ম আৰু এঘণ্টা পিছত হেয়াৰ ৱাশ্ব কৰি ল'ম। এয়া হৈছে মোৰ ফাইনেল ৰিজাল্ট। আপোনালোকে চাগে ধৰিব পাৰিছেই, চুলিখিনি চিল্কি হৈছে আৰু শ্বাইনো কৰিছে। আজিৰ ভিডিঅ'টো ইমানতেই শেষ কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো নিশ্চয়কৈ ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।